স্বাগতম জানাইছো ইউটিউব চেনেল অগ্নিডেউকাৰ নতুন এক ভিডিঅ'লৈ। আশা কৰোঁ আপোনালোকে ভালে আছে। বন্ধুসকল, আজি এই ভিডিঅ'টিৰ জৰিয়তে এশটা অতি গুৰুত্বপূৰ্ণ সাধাৰণ জ্ঞানৰ কুইজ আপোনালোকলৈ বুলি আগবঢ়ালোঁ। এনেকুৱা প্ৰশ্ন প্ৰায়ে লিখিত পৰীক্ষাত আহি থাকে। এশটা প্ৰশ্নৰ ভিতৰত আপুনি কিমানটাৰ উত্তৰ জানিছিল কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব। ভিডিঅ'টি শেষলৈকে চাব, কাৰণ আগন্তুক দিনত হ'বলগীয়া কমন ৰিটেন এক্সামত এনেকুৱাই প্ৰশ্ন আহিব। প্ৰথম প্ৰশ্ন, নিম্নোক্ত অসমৰ কোনখন ঠাই গাখীৰৰ সামগ্ৰীৰ বাবে বিখ্যাত? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন চি, চাৰভোগ। 2 নম্বৰ প্ৰশ্ন, অসমৰ প্ৰথম বিশ্ববিদ্যালয়খন হৈছে? শুদ্ধ উত্তৰ হ'ব গুৱাহাটী ইউনিভাৰ্চিটি। নিম্নোক্ত কোনটো ঠাই সোণৰ গহনাৰ বাবে বিখ্যাত? শুদ্ধ উত্তৰ হ'ব অপশ্যন এ আৰু বি। 4 নম্বৰ প্ৰশ্ন, লাইফ ইন মিনিয়েচাৰ প্ৰকল্পটো ৰাষ্ট্ৰীয় সংগ্ৰহালয় দিল্লী আৰু কোনটো কোম্পানীৰ মাজত হৈছিল? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন বি, গুগল। 5 নম্বৰ প্ৰশ্ন, বুচু এটা গুৰুত্বপূৰ্ণ উৎসৱ উদযাপন কৰা হয়? শুদ্ধ উত্তৰ হৈছে ডিমাছাসকলে। 6 নম্বৰ প্ৰশ্ন, কোনটো পৰম্পৰাগত উৎসৱক নৰসিংহ বিহু বুলি জনা যায়? শুদ্ধ উত্তৰ হ'ব পৰাগ। 7 নম্বৰ প্ৰশ্ন, খেৰাই পূজা পৰিৱেশন কৰে? শুদ্ধ উত্তৰ বড়োসকলে। 8 নম্বৰ প্ৰশ্ন, দেওধনী নৃত্য অসমৰ এটি লোকনৃত্য আৰু ই জড়িত? শুদ্ধ উত্তৰ হ'ব স্নেক গডেছ মানসা অৰ মাৰৈ। 9 নম্বৰ প্ৰশ্ন, ইছৰোৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন ডি, বেংগালোৰ। 9 নম্বৰ প্ৰশ্ন, অসমীয়াত ছপা প্ৰথম গ্ৰন্থ? ইয়াৰ শুদ্ধ উত্তৰ ধৰ্ম পুস্তক। 11 নম্বৰ প্ৰশ্ন, কোচ বংশৰ প্ৰথম ৰজা কোন আছিল? শুদ্ধ উত্তৰ অপশ্যন চি, বিশ্ব সিংহ। অসম সৰ্বশিক্ষা মিছন প্ৰতিষ্ঠা কোন বছৰত হৈছিল? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন ডি, 2002। 13 নম্বৰ প্ৰশ্ন, অসমীয়া চলচ্চিত্ৰ তেজীমলাৰ পৰিচালক আছিল? ইয়াৰ শুদ্ধ উত্তৰ ব্ৰজেন বৰুৱা। 14 নম্বৰ প্ৰশ্ন, অসমত কোনখন ঠাই ভ্ৰাম্যমান থিয়েটাৰৰ বাবে বিখ্যাত? ইয়াৰ শুদ্ধ উত্তৰ পাঠশালা। কনকলতা আৰু মুকুন্দ কাকতি কোনখন আৰক্ষী থানাত শ্বহীদ হৈছিল? ইয়াৰ শুদ্ধ উত্তৰ গহপুৰ। 16 নম্বৰ প্ৰশ্ন, বৰপেটা সত্ৰ কোনে প্ৰতিষ্ঠা কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন বি, মাধৱদেৱ। গুৰুদ্বাৰ শিখ মন্দিৰ, অসমৰ আটাইতকৈ পুৰণি শিখ মন্দিৰটো ক'ত অৱস্থিত? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন ডি, ধুবুৰী। 18 নম্বৰ প্ৰশ্ন, কুম্ভীগ্ৰাম বিমানবন্দৰ অসমৰ কোনখন জিলাত অৱস্থিত? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন এ, কাছাৰ। আহোম মৈদাম নিম্নোক্ত কোনখন ঠাইত অৱস্থিত? ইয়াৰ শুদ্ধ উত্তৰ হৈছে চৰাইদেউ। কাজলগাঁও কোন জিলাৰ মুখ্য কাৰ্যালয়? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন ডি, চিৰাং। অসমৰ দিয়াচলাই ফেক্টৰী ক'ত অৱস্থিত? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন ডি, ধুবুৰী। নিম্নোক্ত কোনখন কলেজ অসমৰ আটাইতকৈ পুৰণি চিকিৎসা কলেজ? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন বি, ডিব্ৰুগড় মেডিকেল কলেজ। 23 নম্বৰ প্ৰশ্ন, অসম পেট্ৰকেমিকেল লিমিটেডৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন এ, নামৰূপ। 24 নম্বৰ প্ৰশ্ন, দাৰাংগিৰি বিখ্যাত কলৰ বজাৰখন কোনখন জিলাত অৱস্থিত? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন ডি, গোৱালপাৰা। কটন কলেজ কিমান চনত স্থাপিত হৈছিল? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন চি, 1901 চনত।
অসমৰ দ্বিতীয়খন বিশ্ববিদ্যালয় হৈছে, ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন বি, ডিব্ৰুগড় ইউনিভাৰ্চিটি। 27 নম্বৰ প্ৰশ্ন, অসমৰ কোনখন ঠাইক অসমৰ স্কটলেণ্ড বুলি কোৱা হয়? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন চি, হাফলং। 28 নম্বৰ প্ৰশ্ন, কোনটো বৰ্ষত ৰেলৱে অসমলৈ আহিছিল? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন চি, 1881 চনত। 29 নম্বৰ প্ৰশ্ন, কিমান চনত কামৰূপ জিলাক মহানগৰ আৰু গ্ৰাম্য হিচাপে বিভক্ত কৰা হৈছিল? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন এ, 2003। নিম্নোক্ত কোনখন অসমৰ প্ৰথম উচ্চতৰ মাধ্যমিক বিদ্যালয়? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন বি, কটন কলেজিয়েট, 1835। কোন বছৰত অসমৰ ৰাজধানী শ্বিলঙৰ পৰা গুৱাহাটীলৈ স্থানান্তৰিত কৰা হৈছিল? ইয়াৰ শুদ্ধ উত্তৰ 1972 চনত। ইণ্ডিয়ান স্পেচ প্ৰগ্ৰামৰ জনক বুলি কাক জনা যায়? ইয়াৰ শুদ্ধ উত্তৰ হৈছে বিক্ৰম সাৰাভাই। 33 নম্বৰ প্ৰশ্ন, ভাৰতৰ প্ৰথম পাৰমাণৱিক প্ৰকল্প কোনটো আছিলে? শুদ্ধ উত্তৰ হৈছে অপশ্যন এ, তাৰাপুৰ, মহাৰাষ্ট্ৰ। 34 নম্বৰ প্ৰশ্ন, ভাৰতৰ প্ৰথম ছুপাৰ কম্পিউটাৰ কি নামেৰে জনাজাত? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন বি, পৰম 8000। 35 নম্বৰ প্ৰশ্ন, বৈজ্ঞানিক আৰু ঔদ্যোগিক গৱেষণা পৰিষদৰ সভাপতি কোন? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন চি, প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া। 36 নম্বৰ প্ৰশ্ন, ভাৰতৰ প্ৰথম অভিযান চন্দ্ৰযান 1 কোন স্থানৰ পৰা উৎক্ষেপণ কৰা হৈছিল? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন চি, শ্ৰীহৰিকোটা। ভাৰতীয় নিউক্লিয়াৰ প্ৰগ্ৰামৰ জনক বুলি কাক জনা যায়? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন চি, হোমি জাহাংগীৰ ভাবা। কেন্দ্ৰীয় ধান গৱেষণা প্ৰতিষ্ঠান কোন ঠাইত অৱস্থিত? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন ডি, কটক। কোন বিজ্ঞানীয়ে বিৱৰ্তনৰ তত্ত্ব প্ৰস্তুত কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন এ, চাৰ্লছ ডাৰউইন। কোনখন ৰাজ্য গুৱাহাটী হাইকোৰ্টৰ অন্তৰ্ভুক্ত নহয়? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন ডি, ত্ৰিপুৰা। 41 নম্বৰ প্ৰশ্ন, গড় দিৱস হিচাপে উদযাপন কৰা হয় কেতিয়া কৰা হয়? শুদ্ধ উত্তৰ হ'ব অপশ্যন চি, 22 ছেপ্টেম্বৰ। মাউণ্ট এভাৰেষ্ট আৰোহণ কৰা প্ৰথমজন অসমীয়া কোন? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন বি, তৰুণ শইকীয়া। 43 নম্বৰ প্ৰশ্ন, কোনখন জিলাক পোনপ্ৰথমে বাংমাৰা আৰু চাংমাই পথাৰ বুলি জনা গৈছিল? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন চি, তিনিচুকীয়া। বন্ধুসকল, চেনেলটিত যদি নতুনকৈ চাই আছে, চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব আৰু কাষত থকা বেল আইকনটো বজাই দিব, যাতে এনেকুৱা ধৰণৰ ভিডিঅ'বিলাক আপোনালোকে অতি সহজে পাই থাকিব পাৰে। 46 নম্বৰ প্ৰশ্ন, আলি আই লিগাং উৎসৱৰ আই শব্দটোৰ অৰ্থ কি? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন বি, ফ্ৰুইট। অসমৰ বৰষুণ গৱেষণা প্ৰতিষ্ঠান কোন ক'ত অৱস্থিত? ইয়াৰ শুদ্ধ উত্তৰ হৈছে যোৰহাট। অসম বৰ্ষপঞ্জীত কোন মাহত 32 দিন আছে? শুদ্ধ উত্তৰ অপশ্যন চি, আহাৰ। হামৰেণ কোনখন জিলাৰ মুখ্য কাৰ্যালয়? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন ডি, ৱেষ্ট কাৰ্বি আংলং। ব্ৰহ্মপুত্ৰ নদীৰ আটাইতকৈ ডাঙৰ উপনদী কোনটো? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন এ, সোৱণশিৰি। 2021 চনৰ জানুৱাৰী মাহত কোনখন জিলাক আনুষ্ঠানিকভাৱে অসমৰ নতুন জিলা হিচাপে ঘোষণা কৰা হৈছে? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন বি, বজালি। দেওধনী নৃত্য কোন দেৱীৰ উপাসনাৰ সৈতে সম্পৰ্কিত? ইয়াৰ শুদ্ধ উত্তৰ হৈছে মানসা।
দ্য আসাম ট্রিবিউন বাতৰি কাকতখনৰ প্ৰতিষ্ঠাপক কোন আছিল? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপচন বি ৰাধা গোবিন্দ বৰুৱা। গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰথম উপাচাৰ্য কোন আছিল? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপচন এ কৃষ্ণকান্ত সন্দিকৈ। গৰবাৰ নৃত্য কোনখন ৰাজ্যৰ সৈতে সম্পৰ্কিত? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপচন ডি গুজৰাট। তুংগভদ্ৰ পুষ্কৰলৈ কোনখন ৰাজ্য বা কেন্দ্ৰীয় শাসিত অঞ্চলত উদযাপন কৰা হয়? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপচন বি অন্ধ্ৰপ্ৰদেশ। শেহতীয়াকৈ কোনখন ৰাজ্যত চেৰী ব্লছম মাও উৎসৱ আয়োজন কৰা হৈছিল? ইয়াৰ শুদ্ধ উত্তৰ হৈছে মণিপুৰ। দেৱ দীপালী উৎসৱ কোনখন ভাৰতীয় চহৰত উদযাপন কৰা হয়? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপচন এ বাৰাণসী। ভাৰত আন্তঃৰাষ্ট্ৰীয় চেৰী ব্লছম উৎসৱ সাধাৰণতে কোনখন ৰাজ্যত উদযাপন কৰা হয়? ইয়াৰ শুদ্ধ উত্তৰ অপচন চি মেঘালয়। শেহতীয়াকৈ ভাৰতীয় আৰু কানাডিয়ান গৱেষকসকলে কোনটো সভ্যতাত দুগ্ধ উৎপাদনৰ প্ৰমাণ পাইছে? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপচন এ ইণ্ডাছ ভেলি চিভিলাইজেশ্যন। জাল্লিকাট্টু ভাৰতৰ কোন ৰাজ্য কেন্দ্ৰীয় শাসিত অঞ্চলত উদযাপন কৰা এক অনুষ্ঠান? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপচন চি তামিলনাডু। ভাৰতৰ প্ৰথম চাহ শ্ৰমিক আন্দোলন সংগ্ৰহালয় কোনখন ৰাজ্যত মুকলি কৰা হ'ব? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপচন বি কেৰালা। থাইপুছম কোনখন ভাৰতীয় ৰাজ্যত উদযাপন কৰা এক ধৰ্মীয় উৎসৱ? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপচন বি তামিলনাডু। বাংলাদেশত উদযাপন কৰা পৰম্পৰাগত চিলা উৰুৱা উৎসৱৰ নাম কি? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপচন বি চাকৰেং। ৰামায়ণৰ প্ৰথমগৰাকী অসমীয়া অনুবাদক কোন আছিল? ইয়াৰ শুদ্ধ উত্তৰ হ'ল অপচন চি মাধৱ কন্দলী। মাজুলী জিলাই কেতিয়া আনুষ্ঠানিকভাৱে জিলা হিচাপে স্বীকৃতি লাভ কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপচন এ ছেপ্টেম্বৰ 2016। জাপানৰ মুদ্ৰা কি নামেৰে জনা যায়? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপচন বি য়েন। ডিমা হাছাও শব্দটোত হাছাওৰ অৰ্থ কি? ইয়াৰ অৰ্থ হৈছে অপচন বি হিলছ। কোন তাৰিখে অসম আৰক্ষী দিৱস পালন কৰা হয়? ইয়াৰ শুদ্ধ উত্তৰ হৈছে প্ৰথম অক্টোবৰ বা 1 অক্টোবৰ। মীন বিজ্ঞান মহাবিদ্যালয় ক'ত অৱস্থিত? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপচন বি ৰহা। বড়ো খাদ্য সভা কোন বছৰত প্ৰতিষ্ঠা কৰা হৈছিল? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপচন এ 1952 চন। হাজোৰ হয়গ্ৰীৱ মাধৱ মন্দিৰ কোন পাহাৰত অৱস্থিত? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপচন চি মণিকুট পাহাৰত। ধুদৰালী কাৰ ৰাজত্বকালত নিৰ্মাণ কৰা হৈছিল? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপচন বি গদাধৰ সিংহ। কোনখন উত্তৰ পূব ৰাজ্যক উদীয়মান সূৰ্যৰ দেশ বুলি কোৱা হয়? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপচন চি অৰুণাচল প্ৰদেশ। প্ৰথমখন অসমীয়া শিশু আলোচনী কি আছিল? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপচন চি লৰাবন্ধু। টকিঅ' অলিম্পিকত 2020ত কোন খেলক অন্তৰ্ভুক্ত কৰা হৈছিল? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপচন বি কাৰাটে। প্ৰথম অসমীয়া মহিলা IAS কোন আছিল? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপচন এ পাৰুল দাস। অলিম্পিকত পদক জয় কৰা প্ৰথম আৰু একমাত্ৰ ভাৰতীয় মহিলা মল্লযোদ্ধা কোন? ইয়াৰ শুদ্ধ উত্তৰ হ'ল অপচন বি সাক্ষী মালিক। খত্ৰৰ দেশ বুলি কোন অসমৰ কোনখন জিলাক জনা যায়? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপচন এ বৰপেটা। কোন ঠাইত
ফালকন উৎসৱ উদযাপন কৰা হয়। ইয়াৰ শুদ্ধ উত্তৰ হৈছে উমৰাংশু। প্ৰকৃতিপ্ৰেমী যাদৱ পায়েঙক কোন চনত পদ্মশ্ৰী বঁটা প্ৰদান কৰা হৈছিল? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন চি 2015ত। আহোম ৰাজত্বৰ শেষ ৰাজধানী কোনটো হৈছিল? শুদ্ধ উত্তৰ হ'ল অপশ্যন ডি যোৰহাট। ভেচাক মে মাহত পূৰ্ণিমাৰ দিন কোন ধৰ্মৰ পবিত্ৰ দিন হয়? শুদ্ধ উত্তৰ হ'ল অপশ্যন চি বুদ্ধজিম। বাইশু উৎসৱ কোন জনগোষ্ঠীয়ে পালন কৰে? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন চি ৰাভাসকলে। বুঢ়াচাপৰি বন্যপ্ৰাণী অভয়াৰণ্য অসমৰ কোন স্থানত অৱস্থিত? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন চি শোণিতপুৰত। বাইবেল অসমীয়ালৈ কোনে অনুবাদ কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন এ আত্মাৰাম শৰ্মা। সোৱণশিৰি নদীৰ এখন উপনৈ হৈছে? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন বি জিয়াধল। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানক ইউনেস্কোৰ দ্বাৰা বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ তালিকাত স্থান দিয়া হৈছিল কিমান চনত? শুদ্ধ উত্তৰ হৈছে অপশ্যন ডি 1985 চনত। আহোম ৰাজত্বত লৰা ৰজা নামেৰে জনাজাত আছিল? শুদ্ধ উত্তৰ হৈছে চুলিকফা। অসম পঞ্চায়ত ব্যৱস্থাত ডেজ প্ৰকাৰৰ আছে? শুদ্ধ উত্তৰ হৈছে অপশ্যন বি তিনি প্ৰকাৰৰ ব্যৱস্থা আছে বা তিনি খলপীয়া অসমৰ পঞ্চায়ত ব্যৱস্থা। পঞ্চায়ত নিৰ্বাচনত অংশগ্ৰহণ কৰিবলৈ ন্যূনতম অৰ্হতা নিৰ্ধাৰণ কৰা ভাৰতৰ ভিতৰত কোনখন প্ৰথম ৰাজ্য? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন ডি মণিপুৰ। ধলাশদিয়া দলঙৰ মুঠ দৈৰ্ঘ্য হৈছে? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন চি 9.15 কিলোমিটাৰ। শ্ৰেষ্ঠ অভিনেত্ৰী শাখাত ৰাষ্ট্ৰীয় বঁটা লাভ কৰা প্ৰথমগৰাকী অসমীয়া অভিনেত্ৰী কোন আছিল? শুদ্ধ উত্তৰ হ'ল অপশ্যন ডি মলায়া গোস্বামী। তৰাচিৰা এটা পৰম্পৰাগত উৎসৱ, কাৰ হয় উৎসৱটো? শুদ্ধ উত্তৰ হ'ব ঠেংগাল কছাৰীসকলৰ। অসমীয়া গদ্য সাহিত্যৰ জনক হিচাপে পৰিচিত? শুদ্ধ উত্তৰ হৈছে অপশ্যন এ ভট্টদেৱ। বুকুনি পাটানি কোন জনগোষ্ঠীৰ পৰম্পৰাগত সাজ পোছাক? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন বি কোচ ৰাজবংশীসকলৰ। পেংক কাৰকালি কোন জনগোষ্ঠীয়ে পালন কৰা পৰম্পৰাগত উৎসৱ? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন ডি কাৰ্বিসকল। ৱাংগালা হৈছে মূল উৎসৱ? ৱাংগালা মূল উৎসৱ হৈছে শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি গাৰোসকলৰ। তলত উল্লেখ কৰা বিজ্ঞানীসকলৰ ভিতৰত কোনে দুটা নবেল বঁটা পাইছিল যাৰ ভিতৰত এটা আছিল শান্তিৰ? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন চি লিনাছ পাউলিং। তলৰ কোনটো জাপানৰ ৰাষ্ট্ৰীয় ক্ৰীড়া? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন বি চুমু ৰেচলিং। ছেইণ্ট অফ দি গাটাৰ্ছ নামেৰে কাক জনাজাত? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন এ মাদাৰ টেৰেছা। এক নম্বৰ প্ৰশ্ন বা আজিৰ শেষ প্ৰশ্ন, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আনুষ্ঠানিকভাৱে স্বচ্ছ ভাৰত অভিযানৰ শুভাৰম্ভণি কৰিলে কেতিয়া কৰিছিল? অপশ্যন চি গান্ধী জয়ন্তীৰ দিনা। মধুসূল, আপোনালোকে এইখিনি প্ৰশ্নৰ ভিতৰত কিমানখিনি আপোনালোকে জানিলে কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব। ভিডিঅ'টি শেষলৈকে চোৱাৰ বাবে ধন্যবাদ। জয় অসম।